Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া আপোনালোকে দেখিছে মই পাকঘৰত আছো। তো আজি খাজত কি বনাম আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছো। আসলতে আমাৰ মানুহ ঢুকাইছে, চোৱা লাগি আছে, গতিকে এতিয়া আলু পিটিকা আৰু বইল ভাত খাই আছো। ইমান দিন ধৰি আলু পিটিকা আৰু বইল ভাত খাইছো, আজি 9 দিন হ'ল। তো আমনি লাগিছে আৰু গতিকে ভাবিছো তেল আৰু পিয়াজ নিদিয়াকৈ, যেহেতু তেল পিয়াজ খাব নোৱাৰো, গতিকে তেল পিয়াজ নিদিয়াকৈ এটা নতুন কিবা এটা ট্ৰাই কৰিম বুলি ভাবিছো। বলক বেক কেমেৰাকৈ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম মইনো কি নতুনকৈ ট্ৰাই কৰিব লৈছোঁ, কাৰণ ফোন কেমেৰাত ইমান ভালকৈ ধৰিব নোৱাৰিব, গতিকে বেক কেমেৰা কৰি দেখাই দিওঁ। বলক এতিয়া দেখাই দিওঁ আপোনালোকক মইনো কি বনাবলৈ লৈছোঁ আজিৰ সাজত। তো এইপিনে মই সকলোখিনি বস্তু ৰেডি কৰি লৈছোৱে। বইল ভাত আচলতে সন্ধিয়াতে খাব লাগে, নিৰামিষ ভাত বুলি ক'লে, কিন্তু যিহেতু মই ডিউটিত থাকোঁ, আহি পাওঁতে লেট হয় মোৰ, সেইকাৰণে মোৰ মানে কি নিৰামিষ ভাতটো মোৰ ৰাতি সাজতহে খোৱা হয়। গতিকে দিনটো যিহেতু বুট মগু খাওঁ, তেনেকৈ মানে ৰাতিপুৱা বুট মগু খাই যাওঁ, তেনেকৈ তিয়াই থওঁতে কেইটামান ৰাখি থৈছিলোঁ। এইখিনি বুট আৰু মগু একেলগ কৰি লৈছোঁ, আৰু এইপিনে আলু দুটা কাটি লৈছোঁ, আৰু এইকেইটা জলকীয়া দিছোঁ। অকণমান জ্বলা হ'লেহে খাই ভাল লাগিব। বেলেগ পিনত নাজানো বাৰু বইল ভাতৰ লগত জলকীয়া খাব পাৰে নে নোৱাৰে, কিন্তু আমাৰ এইপিনে পাৰে, সেইকাৰণে মই জলকীয়াও দিছোঁ। আৰু এইপিনে এইখিনি চাহ বনোৱা চচটোতে মই ধুই কৰি ৰেডি কৰি লৈছোঁ। দাইল আৰু চাউল একেলগে ৰেডি কৰি লৈছোঁ, মানে অকণমান খিচিৰি বনাই খাম বুলি ভাবিছোঁ, কাৰণ আলু পিটিকা আৰু বইল ভাত খাওঁতে খাওঁতে বিৰাট আমনি লাগিছে। সেইকাৰণে ভাবিছোঁ আজি অকণমান খিচিৰি ষ্টাইলত বনাওঁ। আৰু খিচিৰি মই কেনেকৈ বনাওঁ দেখাওঁ বাৰু। যিহেতু তেল খাব নাপায়, গতিকে ঘি দি বনাম খিচিৰিখিনি। তো এতিয়া মই বনোৱা আৰম্ভ কৰোঁ। আৰু যিহেতু মই খিচিৰি বনাম, গতিকে কুকাৰতে বনাম বুলি ভাবিছোঁ। এইপিনে কুকাৰটো উঠাই দিলোঁ গেছত, আৰু এতিয়া ঘিখিনি দি দিওঁ। এতিয়া এইপিনে কুকাৰত ঘিখিনি দি দিলোঁ, আৰু ঘিখিনি দেখিছেনে, য়েল্ল' কালাৰ দৰে, মানে একদম লোকেল ঘি। মই জাগিৰোড আমলিঘাটৰ পৰা আনিছোঁ, অৰ্ডাৰ কৰি 350 লৈছে, মানে এক পোৱাতে 350 লৈছে। তো লোকেল ঘি হয়। এতিয়া ঘিখিনি কুকাৰটো চাৰিওপিনে অকণমান ঘূৰাই ঘূৰাই, চাৰিওপিনে যাতে লাগে তেনেধৰণে কৰি লৈছোঁ। এতিয়া জলকীয়াখিনি দি দিওঁ। এতিয়া ঘিখিনিত জলকীয়াখিনি অকণমান ভাজি ল'লোঁ, তাৰপিছত আলু আৰু বুটখিনি দি দিওঁ, দি নিমখ দি অলপমান লাৰি দিছোঁ। অকণমান ঘিখিনিতে বুট আৰু আলুখিনি ভাজি ল'ম, তাৰপিছত দাইল আৰু চাউলখিনিও দি দিম। আৰু ঘিখিনি যেন ইমান ধুনীয়া গোন্ধ ওলাইছে, পূৰা লোকেল ঘি হয়। আৰু লোকেল ঘি যিহেতু অলপ দিলে হৈ যায়, কিন্তু আজি আকৌ খিচিৰি বনোৱা বুলি অকণমান বেছি কৰি দিছোঁ ঘিখিনি। এতিয়া অকল নিমখহে দিছোঁ। এইখিনি অকণমান ভালকৈ ভাজি লওঁ, বুট আৰু আলুখিনি, তাৰপিছত চাউল আৰু দাইলখিনিও দি দিম, তাৰপিছত পানী দি চিটি মাৰি দিম। আৰু এতিয়া এইপিনে পানী দি দিলোঁ। ফাৰ্ষ্ট ঘিতে জলকীয়াখিনি ভাজি ল'লোঁ অকণমান, তাৰপিছত আলু আৰু বুটখিনি ভাজি ল'লোঁ অকণমান, তাৰপিছতে দাইল আৰু চাউলখিনিও অকণমান সময় ভাজি পানী দি দিলোঁ, গৰম পানী দি দিছোঁ। এতিয়া কুকাৰৰ ঢাকোনখন লগাই দিওঁ, তাৰপিছত কেইটামান চিটি দিম, তাৰপিছত হ'লে আৰু নমাই দিম। এয়াই মোৰ নিৰামিষ খিচিৰি। এনেধৰণে আপোনালোকেও খাব পাৰে কেতিয়াবা মন গ'লে। হালধি, তেল, পিঁয়াজ যদি ব্যৱহাৰ কৰিব নোৱাৰে, এনেধৰণেও খাব পাৰে খিচিৰি বনাই। এইপিনে কুকাৰৰ ঢাকোনখন লগাই দিলোঁ, আৰু 5-6টামান চিটি দিম এতিয়া, তাৰপিছত নমাই দিম। মোৰ বইল খিচিৰি ৰেডি হৈ যাব। আচলতে বইল বস্তু খোৱাটো আমাৰ শৰীৰৰ কাৰণে খুব বেছি ভাল, কিন্তু সদায় সদায় যদি একেটা বস্তুকে খাই থকা যায়, তেতিয়া চিটি আহিলে অলৰেডি গৰম পানী দি দিয়াৰ কাৰণে একদম সোনকালে চিটিটো আহি গ'ল। আচলতে কি হয়, যেতিয়া সদায় সদায় একেটা বস্তুকে খাই থকা যায়, তেতিয়াহ'লে আমনি লাগে, আৰু কেতিয়াবা কেতিয়াবা বেলেগকৈ অকণমান বনাই খায়ো ভাল লাগে। 5-6টামান চিটি মাৰিবলৈ দিম, তাৰপিছত নমাই দিম। নিৰামিষ বইল ভাতটো আচলতে সন্ধিয়াতে খাব লাগে, কিন্তু যিহেতু মই ডিউটিৰ পৰা আহোঁতে আহোঁতে মোৰ দেৰি হয়, গতিকে মোৰ নিৰামিষ ভাতটো মানে ৰাতিহে খোৱা হয়গৈ। আৰু দিনটোতো তেনেকৈ খোৱাই নহয় একো, ৰাতিপুৱাতে বুট কেইটামান খাই যাওঁ, তাৰপিছত দিনটো তেনেকৈয়ে থকা যায়। আৰু সন্ধিয়াহে যিটো সন্ধিয়া খাব লাগে, সেইটো মোৰ ৰাতি খোৱা হয় বইল ভাতটো। যি কি নহওক তেনেধৰণে পালিব লাগিব, আৰু যিহেতু নিজৰ মানুহ। আৰু আচলতে এনেধৰণে মানে কি খিচিৰি ঘি দি বনোৱা আইডিয়াটো মোৰ নাছিলে, হাজবেণ্ডৰ আছিলে। কালি ৰাতি ভাত খোৱাৰ সময়ত তেওঁক সুধিলে যে আজি আলু পিটিকা কি মিক্স কৰি পেলাই আলু পিটিকা বনাই খালা। মই বোলো আলু পিটিকা মানে কি ভাততে নিমখ দি দিছোঁ, আৰু সৰু সৰু টুকুৰা কৰি আলু দি দিছোঁ, তেনেকৈ বইল কৰি খানি খাই দিলোঁ। আৰু তাৰপিছত ক'লে যে তোমাৰ ওচৰততো লোকেল ঘি আছে, তো ঘি দিতো খাব পাৰা আলু পিটিকা বনাই।
তাৰপিছত আচলতে কি হয় মই আলু পিটিকাৰ লগত ঘি দি খাই বা ভাতৰ লগত ঘি খাই খুব বেছি বেয়া পাওঁ সকলোৱে সকলো বস্তু ভাল নাপায় তেনেধৰণে মই মানে আলু পিটিকাৰ লগত বা ভাতৰ লগত ঘি খাই ভাল নাপাওঁ যদি আলু পিটিকা মই কেতিয়াবা বাদাম দি পিঁয়াজ ধনিয়া পাত চব দি পেলাই আলু পিটিকা বনাওঁ তেতিয়াহ'লে অকণমান ঘি খাই ভাল লাগে কিন্তু খালি আলু পিটিকাৰ লগত ঘি খাই মোৰ মানে ভাল নালাগে খাবলৈ মন নাযায় কিন্তু যদি মই ৰুটি ঘিত পুৰো তেতিয়া মই বহুত টেষ্টি পাওঁ ৰুটিটো আৰু যেতিয়া মই চুজি বনাওঁ তেতিয়াহ'লে ঘি দি বনাওঁ ৰুটি আৰু চুজি এই দুটা বস্তুৱে মই ঘিত বনাই খাওঁ মোৰ তেতিয়া ভাল লাগে আৰু আমাৰ এইখিনি ঘিখিনি বিশ্বকৰ্মা পূজাতে অনা আছিলে আমি যিহেতু প্ৰতি বছৰে বিশ্বকৰ্মা পূজা আমাৰ ঘৰত পাতোঁ মানে পাঠশালাত পাতোঁ প্ৰতি বছৰে মানে আমি ঘি দোকানৰ পৰা কিনি আনো আৰু যেতিয়া হোম পুৰা টাইম আহে তেতিয়া মানে পূজাৰীজনে প্ৰতি বছৰে কয় যে আপোনালোকে যিটো ঘি আনে যিখন আমি পূজা মাল বিক্ৰী কৰে সেই দোকানখনৰ পৰা আমি সকলোবোৰ বস্তু আনো পূজা মূৰ্তিটো মানে বিশ্বকৰ্মাৰ মূৰ্তিটো পূজাত যিমানখিনি সামগ্ৰী একেখন দোকানৰ পৰা আনো তেওঁৱে মানে ঘি বুটলো দি দিয়ে কিন্তু যোনজন পূজাৰীয়ে মানে কি পূজা কৰিব আহে প্ৰতি বছৰে পূজাৰীজনে কয় যে ঘিখিনি ভাল নহয় এইবাৰ বিশ্বকৰ্মা পূজাত আমি কি ভাবিলোঁ যে এইবাৰ প্ৰতি বছৰে পূজাৰীজনে আমাক কয় যে ঘিখিনি ভাল নহয় কিন্তু এইবাৰ আমি লোকেল ঘি দি পেলাই মানে হোম কৰিম যাতে যিমান পইচা গ'লেও মানে ভাল হয় যাতে এনেকৈ বুলি তাৰপিছত এবাৰ মই কি কৰিছোঁ জাগিৰোড আমলিঘাটৰ পৰা মানুহৰ ঘৰত যে বনায় লোকেল ঘি কাৰণ জাগিৰোড আমলিঘাটত নেপালী মানুহ আছে তাতে লোকেল ঘি পোৱা যায় তো লোকেল ঘি তাৰ পৰা মই পাঠশালালৈ লৈ গৈছোঁ আচলতে পূজাৰীয়ে লিখিছিলে 3 পোৱা কিন্তু মই মানে 1 লিটাৰ আনিছোঁ 1 লিটাৰ মানে এপোৱা ঘৰত খোৱাৰ কাৰণে আনিছোঁ বাকী 3 পোৱা পূজাৰ কাৰণে তো সেই 3 পোৱাটো পূজাত লাগিলে অকণমান ৰখিছিল এতিয়াও মই মন্দিৰত বৃহস্পতিবাৰ সোমবাৰত জ্বলাওঁ ঘি চাকি জ্বলাওঁ পূজাত ৰখাখিনিয়েদি আৰু যোনখিনি মানে এপোৱা ৰাখিছিলোঁ ঘৰত খাবৰ কাৰণে সেই ঘিখিনি এতিয়াও আছে মানে কাৰণ আৰু লোকেল ঘি হিচাপে 1 লিটাৰ ঘিত লৈছিলে 1200 টকা কাৰণ বেলেগ বস্তুৰ লগত যিহেতু ঘি নাখাওঁ খালি ৰুটি বনালে ঘিত পুৰো আৰু চুজি বনালেহে বনাওঁ তেনেকৈ মানে ঘিখিনি আছে আৰু তো মিষ্টাৰে ক'লে তোমাৰ ওচৰত লোকেল ঘিউ আছে যদি তুমি তেনেকৈ খাই বেয়া পোৱা তেতিয়াহ'লে অকণমান ঘি দি খিচিৰি বনাই খাব পাৰা যেনেকৈ আমি তেল খাব নোৱাৰোঁ গতিকে তেলৰ ঠাইত তুমি ঘিতে গোটেইখিনি বস্তু ভাজি ল'লা তাৰপিছত চিটি মাৰি দিবা ঘি দিয়া বইল খিচিৰি হৈ যাব বহুত টেষ্টি পাবা খাই পিনে যিহেতু তুমি কেঁচা ঘিখিনি খাই বেয়া পোৱা তেনেকৈ গোটেইখিনি বস্তু ঘিতে ভাজিবা চিটি মাৰি দিবা বহুত টেষ্টি পাবা খাই পেলাই কৰি চাবাচোন তেনেকৈ ক'লে যোৱাকালি ৰাতি তাৰ কাৰণে আজি সেইটো প্ৰচেছতে খিচিৰিখন বনালোঁ গতিকে মই যিহেতু বনালোঁ সেয়েহে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ কেতিয়াবা যদি আপোনালোকেও এনেধৰণে নিৰামিষ ভাত খায় তেনেহ'লে সকলো বস্তু মিক্স কৰি এনেকৈ ঘিত ভাজি আপোনালোকেও খিচিৰি বনাই খাব পাৰিব সেয়েহে আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ যদিহে আজি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিহেতু মোৰ ঘি দিয়া বইল খিচিৰি হৈ গ'ল খিচিৰিখিনি গৰমে গৰমে খাই লওঁ তো নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল গুড নাইট